Pitri Devo Baba Koinadan Kora Pitrik Ebar Brikodan Koribo Jury Hontano Karne Pitri Matri Tiagor Kota Apunalke Praye Funiehise Kinto Aziami Apunalko Jona Megoraki Koinai Pitri Babe Kora Tiagor Kota Pitri Lalu Prashat Yadobok Brikodan Koribo Ter Koina Ruhine Solito Mahote Brikko Hongrupon Korahobo Singaprot Arjua Keba Sortori Brikko Rugot Pugiase Biharor Prakton Mukamontri Lalu Prashat Yadob Cable Brikko Rugenohoi And Bohu Bemar Hoite Juziase Lalu Prashat Yadob Arthur Peter Jibon Reka Koribor Babe Akbar Yahise Singaprot Bakora Terkoina Ruhini Asarcho Ruhini Asarcho Luseta Dangor Hitanto Jitu, দেখৰ সকলো কইনাৰ বাবে আসলতে এক আদৰ্শ আসলতে ৰুহিনী আচাৰ্যই পিতৃক বিগ বৃক্ষ দান কৰাৰ সিদ্ধান্ত লৈছে যাতে তেওঁ কোনকালে এই ৰোগৰ পৰা আৰোগ্য লাভ কৰিব পাৰে আৰু এইখিনিতেই উল্লেখনীয় যে 56 তাতকৈ অধিক ৰোগত আক্ৰান্ত লালু প্ৰসাদ যাদৱ যাৰ বাবে কিছুদিন পূৰ্বেই চিকিৎসাৰ বাবে সিংগাপুৰলৈ ৰাওনা হৈছে আৰু বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকী সেই খবৰ আমি আপোনালোকক জনাইছিলোঁ আৰু প্ৰথমে যে প্ৰস্তাৱ আছিল ৰুহিনীৰ যে বৃক্ষ দিব সেই প্ৰস্তাৱ কিন্তু নাকচ কৰিছিল পিতৃয়ে সিংগাপুৰৰ চিকিৎসকে আৰজেডিৰ মুৰব্বী লালু প্ৰসাদ যাদৱক কিডনি ট্ৰান্সপ্লান্ট কৰিবলৈ পৰামৰ্শ দিয়াৰ পাছতে ৰুহিনীয়ে এটা কিডনি পিতৃক দিয়াৰ প্ৰস্তাৱ আগবঢ়াইছিল কিন্তু এই প্ৰস্তাৱ নাকচ কৰিছিল পিতৃয়ে বহু মতানৈক্যৰ পাছত জিয়ৰীৰ কিডনি লবলৈ মান্তি হল লালু প্ৰসাদ যাদৱ আৰু জৰীৰ মন্তব্য যে হয় যে শুনিছে বা যে খবৰ সৰসা লাভ কৰিছে এটো এটা হসা খবৰ আৰু মই ভাগ্যৰ সন্তান আৰু পিতৃক মোৰ বৃক্ষ দিবলৈ পাই মই গৌৰৱান্বিত আৰু খবৰ অনুসৰি 20ৰ পৰা 24 নৱেম্বৰৰ ভিতৰত পুনৰ সিংগাপুৰলৈ ৰাওনা হ'ব লালু প্ৰসাদ যাদৱ আৰু তেতিয়াই কিডনি ট্ৰান্সপ্লান্ট হোৱাৰ সম্ভাৱনা আছে আৰু সিংগাপুৰত থকা লালু প্ৰসাদ যাদৱৰ দ্বিতীয় কন্যা ৰুহিনীয়ে পিতৃৰ ৰোগৰ কথা শুনি আছলতে অত্যন্ত চিন্তিত হৈ পৰিছে যাৰ বাবে ততাতৈয়াকৈ সিংগাপুৰলৈ লৈ গৈছিল চিকিৎসকৰ পৰামৰ্শৰ বাবে আৰু তাতে চিকিৎসকে পৰামৰ্শ দিছিল বৃক্ষ সংৰোপণ গতিকে তেওঁৰ কন্যাৰ এই পদক্ষেপ হয়তো কেতিয়াও পাহৰিব নোৱাৰিব আৰজেডি প্ৰধান লালু প্ৰসাদ যাদৱে গতিকে নিশ্চয়কৈ এটা প্ৰশংসনীয় পদক্ষেপ বুলি ক'ব লাগিব লালু প্ৰসাদ যাদৱৰ কিয়নো নিজ পিতৃক আচলতে পিতৃক যেতিয়া ৰোগত আক্ৰান্ত হৈ আছে তাৰ বাবে তেওঁ নিজৰ বৃক্ষ এতিয়া দান কৰিব লালু প্ৰসাদ যাদৱক আৰু 20ৰ পৰা 24 তাৰিখৰ ভিতৰত যেতিয়া সিংগাপুৰলৈ যোৱাৰ সম্ভাৱনা আছে লালু প্ৰসাদ যাদৱ আৰু তাৰ পিছতে সিংগাপুৰত কৰা হ'ব লিভাৰ ট্ৰান্সপ্লান্ট